ইউটিউব চেনেলটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। আজি মোৰ ব্ৰইলাৰ পোৱালিবিলাকৰ পাঁচদিন হৈছে। ইতিমধ্যে ৰাতিপুৱা মই এণ্টিবায়'টিক লগালোঁ। এতিয়া দুপৰীয়া সময় এতিয়া এটা মেডিচিন লগাম। অলৰেডি ইয়াত মেডিচিনটো দিলোঁ অলপ। এইটোতো আপোনাৰ 6-7 দিনমান খোৱাবলৈ দিছিলে মেডিচিনটো, মই ইয়াত দিলোঁ। এইটো পানী চাফা কৰা এচিফাই বুলি কয়। সেইটো 16 মিলিলিটাৰ 40 লিটাৰৰ পানীত সেইটো মই দিলোঁ। এতিয়া মই ইয়াত পানীটো মিক্স কৰিলোঁ। এতিয়া আপোনালোকে দেখা পাইছে পানীটো মিক্স কৰিছোঁ ধুনীয়াকৈ। এতিয়া প্ৰথমতে আপোনালোকে কি কৰিব, মেডিচিনটো দি ল'ব, তাৰপৰা পানীটো দিলে আকৌ মিক্স কৰি থাকিব নালাগে আৰু, তেনেকৈ আপোনালোকে দি ল'ব। এতিয়া মই ইয়াৰ ওপৰতে পানী দিম। অলৰেডি পানী আছে, ঢাকনখনতে পানী দিব। যিমানে সৰু হৈ থাকিব পোৱালি ঢাকনত দিবলৈ চেষ্টা কৰিব, এগালমান পানী নলগাব, দিনটোত 3-4 বাৰ পানী লগাবলৈ চেষ্টা কৰিব। গম পাইছেনে আপোনালোকে, 3-4 বাৰমান পানী লগাব, তেতিয়া কি হ'ব, পানীটো ধুনীয়াকৈ খাব আৰু মেডিচিনৰ পানীখিনি আপোনালোকৰ অযথা অপচয় নহ'ব। মানে সেইকাৰণে আপোনালোকে পানীটো যে 4 বাজি লগাব। এতিয়া আপোনালোকে দেখা পাইছে মই পানীটো লগাই আছোঁ। পানীটো দি আছোঁ এই থালখনতে আপোনালোকে দিব, এই মানে হেৰিটোখনত। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই প্ৰতিদিনাখনে আপোনালোকৰ মাজত নতুন নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰিম। ছাবস্ক্ৰাইব কৰি ক'লেহে আপোনালোকে ভিডিঅ'বোৰ দেখিব পাৰিব। আপোনালোকৰ যদি কিবা নজনা কথা আছে মোৰ পৰা জানিবলৈ চেষ্টা কৰক, আৰু ময়ো নজনা কথাবিলাক আপোনালোকৰ পৰা চেষ্টা কৰিম, যাতে আমাৰ নিবনুৱা সমস্যাবিলাক এনেদৰে ফাৰ্মিং ছেক্টৰৰ লগত জড়িত হৈ নিবনুৱা সমস্যা দূৰ হয়। শিক্ষিত নিবনুৱা আমি যিহেতু চাকৰি আশা কৰিব নালাগে, বিশেষকৈ নিজৰ কৰ্মবিলাক কৰি যাওক। মই আপোনালোকক গাখীৰ ক'ব পাৰোঁ, আপোনালোকে স্বাৱলম্বী হ'ব পাৰিব, নিজৰ সততাৰে কৰ্মবিলাক কৰক, আপোনালোকে নিশ্চয় ছাকচেছ হ'ব পাৰিব, নিজৰ লক্ষ্যত উপনীত হ'ব, নিজৰ সপোনবিলাক আপোনালোকে উপনীত হ'ব পাৰিব। সেইকাৰণে আপোনালোকে কামবিলাক ভালকৈ কৰক, সততাৰে কৰক, সততাৰে কৰিলে নিশ্চয় আপোনালোকে সুফল পাব। এতিয়া তাকে মই দুপৰীয়া পানীটো দিলোঁ, আকৌ পানী যদি নাইকিয়া হৈ যায় মই আকৌ পিছত দিবলৈ চেষ্টা কৰিম। আৰু এটা কাম কৰিব, মই ভাল এটা আপোনালোকক এটা আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ। মই ৰাতিপুৱা কি কৰিলোঁ, দানাটোৰ লগত ৰিফাইন মিক্স কৰিছোঁ, লগতে নিমখ মিক্স কৰিছোঁ। মানে কি হয়, পোৱালিবিলাকে যে এনেকৈ যেতিয়া খুচৰিব, পোৱালিবিলাকে এনেকৈ খুচৰি কৰিলে গম পাব যে সিহঁতে ছডিয়াম কম হৈছে, মানে ছডিয়াম কম পাইছে, সেইটো কাৰণে সিহঁতে ভৰি দি পেলাই এই এনেকৈ খুচৰিবলৈ চেষ্টা কৰিব। তেতিয়া আপোনালোকে কি কৰিব, যেতিয়া সিহঁতে খুচৰিবলৈ চেষ্টা কৰিব আপোনালোকে কি কৰিব, দানাটোৰ লগত নিমখ মিক্স কৰিব। দানা বেছি নহয় আৰু ইমানটো, ধৰক এতিয়া আজি ধৰক মোৰ পোৱালিখিনি কিমান দানা লাগে, মোৰ দিনটোৰ ভিতৰত বা গোটেই 24 ঘণ্টাৰ পৰা 1 বেগ দানা লাগে। গোটেই বেগটো আপোনালোকে কি কৰিব, আধাকৈ ডাঙৰ এনেকুৱা বাচন এটা লৈ ল'ব, বাচনটোত আপোনালোকে দানাখিনিৰ লগত নিমখ অলপ দিব, নিমখ দি পেলাই পূৰা মিক্সিং কৰি ল'ব। মিক্সিং কৰাৰ পিছত সেই দানাটো দিব, তেতিয়া কি হয় সিহঁতে নিমখত যিহেতু ছডিয়াম থাকে, তেতিয়া সেই দানাখিনি খোৱাৰ পিছত সিহঁতে সেই কৰ্মটো কৰিবলৈ নিবিচাৰিব। যে মোৰ সেইটোৱে প্ৰথমতে কণ্ডিশ্যন হৈছিলে, তাৰপিছত ছুপাৰভাইজাৰে মোক ক'লে বোলে এইটো কৰক, মই তেখেতৰ ইনষ্ট্ৰাকশ্যন ফ'ল' কৰিছোঁ, তাতে আৰু বৰ্তমান মোৰ সেই কণ্ডিশ্যনটো দেখা নাই। সেইকাৰণে আপোনালোককো সেইটো এটা নতুন কথা জনালোঁ, আপোনালোকে সেইটো কৰিব, তেতিয়া সেই কণ্ডিশ্যনটো নকৰে। আজিলৈ ভিডিঅ'টো ইমানতে এৰিছোঁ আকৌ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ। জয় অসম।